আমাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে 25 তাৰিখৰ পৰা 1 তাৰিখলৈকে অনুষ্ঠিত হ'ব। তো মই ভাৰতৰ প্ৰতিনিধিত্ব কৰিম বিলো 63 কেজি ছিনিয়ৰ মেন কেটাগৰীত। ভাল লাগিছে, প্ৰস্তুতিও ভাল আছিলে এইবাৰ। আশা কৰোঁ ভাৰতৰ বাবে মেডেল আনিব পাৰিম বুলি। ইণ্ডিয়াৰ পৰা টোটেল ভালেখিনি টীম গৈ আছে। আমাৰ আজি ৰাতি আছে কলকাতাৰ পৰা, কলকাতাৰ পৰা যাব, তাৰপিছত বেংগালোৰ, হায়দৰাবাদ, দিল্লী, 4টা জেগাৰ পৰা যাব ইণ্ডিয়ান টীম। গৈ আমি একেলগে মালয়েছিয়াত লগ হ'ম কালি ৰাতিপুৱা। ডিব্ৰুগড়ৰ পৰা আমি 4জন গৈছোঁ ইতিমধ্যে, আৰু 3জন গ'লে অলৰেডি ৰাতিপুৱা। তাৰ লগত এজন মাষ্টাৰ কেটাগৰীত পাৰ্টিচিপেট কৰিব, আমি 2জন ছিনিয়ৰ কেটাগৰীত কৰিম, আৰু এজন আণ্ডাৰ 15 বয়সতো কৰিব পাৰ্টিচিপেট।